everyone, welcome to my YouTube channel. So guys, আজি আমি আহিছো জৰহাটৰ গল্ফ ৰিজৰ্ট আৰু এতিয়া আমি গেটৰ পৰা আমি টিকট কাটি হোমাই আহিলো এতিয়া আমি যোৱা ৰাস্তাটো ৰখি আছো আৰু মোৰ আৰু আপোনালোকক দেখাই যাম ভিতৰত গৈ আছো গল্ফ ৰিজৰ্ট আহি পাই গলোহি এতিয়া অকণমান ঘূৰিম এইটো ফালে কি আছে চাওঁ পৰিৱেশটো তাৰপাছত আমি খানাটো খাই ল'ব লাগিব আমি গেটত সোমাওঁতে টিকট কাটিছোঁ আৰু তাতে আমাৰ খানাটো মানে আছে কিমান আছিলে হ'লে পইচাটো কিমান আছে 1400 লৈছে লাঞ্চ কৰা টাইম হৈ গৈছে চ' ভাবিছোঁ আমি খাই লওঁ আৰু সোনকালে আই থিংক ইয়াতে ছেটাৰডে আৰু ছানডে বুফে ছিষ্টেম হয় আৰু আমি যোনদিনাখন গৈছিলোঁ আমি ছানডে গৈছিলোঁ চ' আৰু আমি গেটত সোমাই আহোঁতে যোনটো আমি টিকট কাটিছিলোঁ সেই ৰিচিপ্টটো ইয়াত আহোঁতে দেখাই দিলে হৈছে মই তোমাতকৈ সৰহকৈ লৈ লৈছোঁ কিমান বান্দৰ আছে এইফালে জংঘলৰ পৰা আহিছে ন বান্দৰবোৰ ও কেনেকৈ আছে চাৰিওফালে বাগান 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 যোৰহাটৰ পৰা বহুত দূৰ সোমাব লাগে ন বহুত দূৰ সোমাব লাগে আজি ফাৰ্ষ্ট টাইম আহিছোঁ আগতে ইয়াত অহা নাই বাৰু চব চিনিও নাপাওঁ মেপ চাই চাই আহিবলগীয়া হৈছে এইফালে গৰমত ফটো চটো মাৰি নিদিয়ে মোক একদম আৰু মন চন ডাউনে গৈছে আৰু এখনো ভাল ফটো উঠা নাই আৰু কি হ'ব আজি মোৰ ইনষ্টাগ্ৰামত এখনো ভাল ফটো নাই চব তোমাৰ কাৰণে হৈছে ভালকৈ ফটো মাৰি নিদিলা মোক বেয়া পাইছোঁ এমাহটো মই তোমাক কেলৈ হাঁহি আছা আৰু আমি ইয়াত বেছি দেৰিটো ইয়াত থাকিব নোৱাৰিম আমি ঘৰ যাব লাগিব নহ'লে আন্ধাৰ হৈ যাব ৰাতি আমি অলপ দেৰি পাছত যামগৈ আৰু আমি যামগৈ আৰু আৰু 5 মিনিটমানৰ পাছত ইয়াৰ পৰা আজি এনেকৈ গৰমতে আৰু আজি গ'লৰ দিনটো
Sweet devour, has it so?